Hello everyone, আজি আপোনালোকৰ বাবে লৈ আহিছো সহজতে বনাব পৰা এটা টেষ্টি পিঠা ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। এই পিঠাটো এটা ভাপত দিয়া পিঠা হয় আৰু একেবাৰে কম বস্তুৰে আপোনালোকে এই পিঠাটো বনাব পাৰিব। বিহুৰ দিনকেইটাত আপোনালোকে এই পিঠাটো বনাব পাৰে আৰু কেতিয়াবা পিঠা খাবলৈ মন গলে এনেও কম সময়ৰ ভিতৰতে আপোনালোকে এই পিঠাটো বনাব পাৰিব। ভাপত দিয়া পিঠা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত এক কাপ কেঁচা পিঠাগুৰি দি ললো। এই পিঠাগুৰিখিনি প্ৰায় 7-8 মিনিটমান সময়ৰ বাবে গেছৰ কম জুইত লৰাই ভাজি লম। ইয়াতে আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ কেঁচা পিঠাগুৰিটো ব্যৱহাৰ কৰিব পাৰে। এইদৰে পিঠাগুৰিখিনি অলপ ভাজি ললে পিঠাকিটা খাবলৈ বেছি সোৱাদ লগা হ'ব। পিঠাগুৰিখিনি প্ৰায় 8 মিনিটমান সময়ৰ বাবে ভাজি ললো। এইখিনি দেখিছেনে আগৰ হেমেকা ভাৱটো কমি আহিছে। গেছটো অফ কৰি দিছো। এতিয়া এই পিঠাগুৰিখিনি অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিম। পিঠাগুৰিখিনি ভাজি লোৱাৰ পিছত সেই কেৰাহীটোতে 2 কাপ পানী দি ললো। এই পানীখিনি এবাৰ উতলি আহিব দিম। এয়া পানীখিনি উতলি আহিছে। এয়া 1 কাপতকৈ অলপ কম চেনি পানীখিনি দি ললো। চেনিখিনি অলপ লৰাই মিলাই দিছো। চেনিখিনি ভালদৰে গলি যোৱালৈ এইখিনি 2 মিনিটমান উতলি থাকিব দিম। ইয়াতে আপোনালোকে চেনিৰ ঠাইত গুড় ব্যৱহাৰ কৰিব বিচাৰিলে সমান পৰিমাণৰ গুড় ব্যৱহাৰ কৰিবও পাৰে। গুড়খিনি অলপ মিহিকৈ কাটি দি ললে হৈ যাব। 2 মিনিটমান পিছত চেনিখিনি ভালদৰে গলি আহিছে। এতিয়া ইয়াতে আধা কাপ নাৰিকলৰ গুড়ি দি ললো। এইখিনিও এবাৰ মিলাই দিছো। ইয়াতে মই নাৰিকলৰ শুকান গুড়িটো ব্যৱহাৰ কৰিছো। আপোনালোকে ৰুকি লোৱা কেঁচা নাৰিকল ব্যৱহাৰ কৰিবও পাৰে। নাৰিকলখিনি দিয়া 1 মিনিটমান হৈ গৈছে। এতিয়া ইয়াতে আগতে ভাজি থোৱা পিঠাগুৰিখিনি দি ললো। পিঠাগুৰিখিনি দি অলপ লৰাই দিছো। এইখিনি বেছিকৈ লৰাই থাকিব নালাগে। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই দিছো। পিঠাগুৰিখিনি এনেদৰে 3 মিনিটমান সময় সিজি থাকিব দিম। এইখিনি সময়ত গেছৰ জুইটো একেবাৰে কমাই থৈ দিছো। 3 মিনিটমান হৈ গৈছে। ঢাকনিখন আঁতৰাই ললো। পিঠাগুৰিখিনি ভালদৰে পানীৰ লগত এবাৰ মিক্স কৰি লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। দেখিছেনে পানীখিনি শুকাই আহিছে আৰু পিঠাগুৰিখিনি লাৰু হৈ পৰিছে। গেছটো অফ কৰি দিছো। পিঠাগুৰি মিশ্ৰণখিনি অলপ আঠা হৈ পৰিছে। এয়া 3টামান ইলাচিৰ গুড়ি পিঠাগুৰিখিনি দি ললো। এইখিনি অলপ মিলাই দিছো। পিঠাগুৰি মিশ্ৰণখিনি আটা বা ময়দা মৰাৰ দৰে অলপ শুকান হৈ অহালৈ এইখিনি 1-2 মিনিটমান ভালদৰে মিক্স কৰি লম। মিশ্ৰণটো খুব বেছি শুকান কৰি পেলাব নালাগে। এতিয়া এইখিনি থাল এখনত গৰমে উঠাই লম। এতিয়া এই পিঠাগুৰিখিনি খুব গৰম হৈ আছে। এইখিনি অলপ হাতেৰে চুব পৰা ঠাণ্ডা হ'বলৈ 4 মিনিটমান সময়ৰ বাবে ৰাখি দিম। 4-5 মিনিটমান সময় হৈ গৈছে। এইখিনি হাতেৰে চুব পৰা হৈ গৈছে। এয়া এচামুচ ঘি দি ললো। ইয়াতে আপোনালোকে এচামুচ ৰিফাইন তেল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া পিঠাগুৰিখিনি মিহি হৈ যোৱালৈ এইখিনি মঠি লম। পিঠাগুৰিখিনি অলপ গৰম হৈ থাকোতে ভালদৰে মঠি ল'ব লাগিব। বেছি ঠাণ্ডা হৈ গ'লে পিঠাগুৰি মিশ্ৰণখিনি বেছি শুকান হৈ যাব পাৰে। 2 মিনিটমান মঠি লোৱাৰ পিছত পিঠাগুৰি মিশ্ৰণখিনি ধুনীয়া মিহি হৈ পৰিছে। এতিয়া অলপ পিঠাগুৰি মিশ্ৰণ হাতেৰে মুঠি মাৰি লাৰু কৰি লৈছো। এইখিনি পিঠাৰ শেপ দি লম। লাৰুটো প্ৰথমতে দুহাতেৰে ঘূৰাই গোল কৰি হাতেৰে হেঁচি অলপ চেপেটা কৰি লৈছো। এয়া এটা আঙুলিত অকমান তেল লগাই লৈছো। লাৰুটোৰ মাজত অলপ হেঁচি এটা গাঁত বনাই লম। এতিয়া এখন চামুচ লৈছো। চামুচখনেৰে পিঠাটোৰ চাৰিওফালে অলপ কাটি এইদৰে শেপ দি লম। আপোনালোকে পিঠাটো গোলকৈ দীঘলীয়াকৈ যেনেকৈ ভাল পায় তেনেকৈ শেপ দি ল'ব পাৰে। এয়া মই গোটেইখিনি পিঠা শেপ দি ললো আৰু এয়া অলপ টুটি ফুটি লৈছো। পিঠাকেইটাৰ মাজৰ গাঁতখিনিত এইদৰে এডোখৰ টুটি ফুটি লগাই দিছো। আপোনালোকে ইয়াতে বাদাম কিচমিচ আদিও ব্যৱহাৰ কৰিব পাৰে। এইদৰে অলপ সজাই দিলে পিঠাকেইটা দেখিবলৈ ভাল লগা হ'ব। এতিয়া এটা ফুটা থকা খৰাহী লৈছো। অলপমান ৰিফাইন তেল খৰাহীটোৰ মাজত ভালদৰে সানি লম। এতিয়া কেইটামান পিঠা খৰাহীটোৰ মাজত দি লৈছো। আপোনালোকে ইয়াতে খৰাহীৰ ঠাইত এখন ফুটা থকা চালনী ব্যৱহাৰ কৰিবও পাৰে। এতিয়া পিঠাখিনি ভাপত সিজিব দিম। এইফালে চচপেন এটাত অলপ পানী আগতে উতলিব দি থৈছিলো। চচপেনটোৰ ওপৰত পিঠা দিয়া খৰাহীটো দি ললো। ওপৰত এখন কটনৰ কাপোৰেৰে পিঠাকেইটা ঢাকি দিছো। তেতিয়া পিঠাকেইটাৰ ওপৰত ভাপৰ পানীখিনি নপৰাকৈ থাকিব। এতিয়া এখন ঢাকনি লগাই গেছৰ কম জুইত 12 মিনিটমান সময়ৰ বাবে পিঠাখিনি সিজি থাকিব দিম। 12 মিনিটমান সময়ৰ পিছত ঢাকনিখন আঁতৰাই ললো। কটনৰ কাপোৰখনো সাৱধানে আঁতৰাই লম। পিঠাকেইটা ধুনীয়াকৈ সিজি গৈছে, কিন্তু পিঠাকেইটা এতিয়া গৰম হৈয়ে আছে। এইখিনি অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। 10 মিনিটমান পিছত এয়া চাওক কেইটামান পিঠা মই প্লেট এখনত উঠাই লৈছো। এটা পিঠা ভাঙি দেখুৱাই দিছো। এই পিঠাটো ধুনীয়া কোমল হয় আৰু খাবলৈও খুব সোৱাদ লগা হয়।
তেনেহ'লে বিহু দিনকেইটাত আপোনালোকে এই পিঠাটো সহজতে বনাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।